অসমৰ থলুৱা লোকবাদ্যৰ এই যিটো সংগ্ৰহালয় এই সংগ্ৰহালয়টো দৰ্শন কৰিবলৈ অসমৰ বিভিন্ন প্ৰান্তৰ লগতে দেশ বিদেশৰ যিসকল পৰ্যটক এই পৰ্যটকসমূহ অহা দেখিবলৈ পোৱা যায়। অসমৰ থলুৱা লোকবাদ্যৰ এই
যিটো সংগ্ৰহালয় এই সংগ্ৰহালয়টো দৰ্শন কৰিবলৈ অসমৰ বিভিন্ন প্ৰান্তৰ লগতে দেশ বিদেশৰ যিসকল পৰ্যটক এই পৰ্যটকসমূহ অহা দেখিবলৈ পোৱা যায়। তালপুষ কি ভাই? এটা হচ্ছে একটা একটা হ্যাঁ